নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি কথা পাতিম 19 জানুৱাৰী 2020 ৰবিবাৰৰ দিনটি এই ছয়টা ৰাশি কেনেভাৱে পাৰ হ'ব। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ আহক ভিডিঅ'টি আৰম্ভ কৰি লওঁ। 1 নম্বৰতে হৈছে মেঘ ৰাশি। মেঘ ৰাশিৰ বাবে এই দিনটি যথেষ্ট ভালে দেখা যায়। এই দিনটিত আপোনাৰ আৰ্থিক ও ব্যৱসায় স্থিতিত যথেষ্ট পৰিৱৰ্তন দেখা পাব। ভাই ভনীৰ লগত কৰা কাৰ্যত সফলতা পাব আৰু ই ভৱিষ্যত আপোনাৰ বাবে লাভকাৰী হিচাপে প্ৰমাণিত হ'ব। 2 নম্বৰতে হৈছে মিথুন ৰাশি। কোনো দামী বস্তু ক্ৰয় কৰাৰ যোগ ৰৈছে, যিয়ে আপোনাক সন্তুষ্টি আৰু সামাজিক স্থিতি শক্তিশালী কৰি তুলিব। আপুনি আপোনাৰ ব্যৱহাৰৰ দ্বাৰা আনৰ অন্তৰ জয় কৰিব পাৰিব। 3 নম্বৰতে সিংহ ৰাশি। সিংহ ৰাশিৰ বাবে দিনটি ফলদায়ী হ'ব, কিন্তু আপোনাৰ পৰিশ্ৰমেহে আপোনাক সফলতা দিব। অবিবাহিতসকলৰ জীৱনত প্ৰেম সম্বন্ধৰ যোগ ৰৈছে, পাৰিবাৰিক জীৱন আনন্দময় থাকিব। 4 নম্বৰতে তুলা ৰাশি। ব্যৱসায় ক্ষেত্ৰত কৰা পৰিশ্ৰমে আপোনাক সফলতা দিব, ধন সঞ্চয় কৰাৰ বাবে সুন্দৰ সুযোগ লাভ কৰিব, পৰিয়াল আৰু সমাজৰ প্ৰতি দায়িত্ব থাকিব। 5 নম্বৰতে মকৰ ৰাশি। ঘৰলৈ কোনো নতুন বস্তু অহাৰ যোগ ৰৈছে, মন্দিৰ বা ধাৰ্মিক স্থানত দান কৰিলে সুখ ও সৌভাগ্য লাভ হ'ব, সন্তানক সুখী দেখি মনত প্ৰসন্নতা ভাৱ আহিব, সম্বন্ধত মধুৰতা থাকিব। 6 নম্বৰতে হৈছে কুম্ভ ৰাশি। কুম্ভ ৰাশি লোকে এই দিনটিত পৰিশ্ৰমৰ দ্বাৰা সকলো কামতেই সফলতা পাব। কোনো নতুন কামৰ আৰম্ভণি কৰিব পাৰিব, কোনো নতুন বন্ধু লাভ কৰিব, পাৰিবাৰিকভাৱে ভালে দেখা যায়। প্ৰেমৰ ক্ষেত্ৰত কিন্তু সাৱধানে থকা ভাল, খোৱা বোৱাত ধ্যান ৰাখিব।